এয়া কোনো ৰাজ্যৰ গ্ৰাম্যাঞ্চলৰ তাঁতশালৰ দৃশ্য নহয়। কংক্ৰিটৰ মহানগৰীত মাকুৰ শব্দ। তাঁতশালত ব্যস্ত এই যুৱকজনলৈ মন কৰক। তেওঁ মহানগৰীৰ খানাপাৰাৰ নিবাসী দেৱজিৎ দাস। চাকৰিমুখী নহৈ তাঁতশালত জীৱিকাৰ সন্ধান দেৱজিতৰ। কংক্ৰিটৰ মহানগৰীত তাঁতশালত ব্যস্ত এজন শিক্ষিত যুৱক আৰু আমি আজি তেখেতৰ বাসগৃহত উপস্থিত হৈছোঁ। তেওঁ দুখনকৈ শালত এৰী মুগা পাত আদি ইত্যাদি কাপোৰ বৈ উলিয়াইছে। কেনেকৈ কেতিয়াৰ পৰা দেৱজিৎ জড়িত হৈ পৰিল তাঁতশালৰ সৈতে? 8-9 বছৰ হ'ল এইটো কামত। ফাৰ্ষ্ট টাইম মায়ে 25 বছৰমানৰ পৰা এইটো তাঁতশালত ব্যস্ত আছিলে। মাৰ পৰা শিকি শিকি মই এইটো কাম নিজে আৰম্ভ কৰিলোঁ। মই চাকৰি হেৰিত নুঘূৰিলোঁ বেছি, সেইকাৰণে নিজে নিজৰ হেৰিত থিয় দিবৰ কাৰণে নিজে শালৰ কামটো শিকি ল'লোঁ। মাৰ পৰা শিকি পেলাই নিজে এইটো কামৰ মানে স্বাৱলম্বী হিচাপে লৈছোঁ আৰু। দেৱজিৎ বহুত ব্যস্ত হৈ পৰিল, মোৰ পৰা চাই চাই শিকিল, শিকি কেনে সি মানে বহুত ব্যস্ত হৈ পৰিল। খুব কষ্ট কৰে, ৰাতিপুৱা উঠাৰ পৰা মানে শালত বহে, দুপৰীয়া ভাত খায়, অকণমান জিৰণি লয়, লৈ উঠি কেনে আকৌ ৰাতি 10টা বজালৈকে সি শালত বহে মানে। মাতৃ আৰু দেৱজিতে ঘৰতে বৈ উলিয়াইছে পাট মুগাৰ বস্ত্ৰ সম্ভাৰ। স্থায়ী বিপণী অবিহনেও ঘৰৰ পৰাই বিক্ৰী কৰি আহিছে তেওঁলোকে বোৱা কাপোৰ। অৰ্ডাৰ আহে কিন্তু এতিয়া বৰ্তমান এনেকুৱা অৰ্ডাৰ নাই আৰু, লকডাউনৰ প্ৰভাৱৰ কাৰণে এতিয়া অৰ্ডাৰ চৰ্ডাৰ প্ৰতি হেৰি নোহোৱা হৈছে আৰু। ডিজাইন লৈ দাম হৈ যায় 10,000, 12,000, 15,000 এনেকুৱা ভিত্তিত দাম হৈ যায়। কিন্তু কৰোণা লকডাউনত স্তব্ধ মাতৃ পুত্ৰৰ জীৱিকা। কোভিড কালত বিক্ৰীৰ অভাৱত বন্ধ কৰিবলগীয়া হৈছে এখন তাঁতশাল। চৰকাৰৰ পৰাও পোৱা নাই কোনো আৰ্থিক সাহাৰ্য। বিক্ৰী বাৰ্তাৰ হেৰি নাই, অৰ্ডাৰো নাই এতিয়া বৰ্তমান। বহুত বেয়া অৱস্থা আৰু এইটো কভিডৰ সময়ত। মানে চৰকাৰৰ ফালৰ পৰা একো সুবিধা পোৱা নাই, সেইকাৰণে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক মই আহ্বান কৰোঁ যে মোক যেন কিবা এটা ব্যৱস্থা কৰি দিয়ে। নাই বিক্ৰী বাৰ্তা নাই, বহুত মানে এতিয়া দিগদাৰ হৈছে আমাৰ। এনেকৈ দুখন শালৰ এখন শাল আজৰি হৈয়ে আছে, তাৰমানে তাত মানে আমি সূতা চূতা আনিব পৰা নাই, কাপোৰ কৰিব পৰা নাই, এখন চলি আছে কোনো মতে। যি সময়ত এটা চৰকাৰী চাকৰিৰ বাবে সাবাথুৰি খাবলগীয়া হৈছে বহু শিক্ষিত নিবনুৱা, তেনে সময়তে দেৱজিতৰ দৰে শিক্ষিত যুৱক হ'ব পাৰে আদৰ্শ। ভিডিঅ' জাৰ্ণেলিষ্ট পল্লৱ বৰাৰ সহযোগত বিতুপন শইকীয়াৰ ৰিপৰ্ট, প্ৰাগ নিউজ, গুৱাহাটী।